হ্যালো স্টুডেন্টস, লৈছোঁ সিলেবাস। আমাৰ ফোৰ ইয়াৰ যি ডিগ্ৰী কোৰ্চ আছে নতুনকৈ, আমাৰ যি এন এ বি মতে নতুনকৈ যি ফোৰ ইয়াৰ আমাৰ ডিগ্ৰী কোৰ্চ হৈছে, সেই ডিগ্ৰী কোৰ্চৰ আমি চিলেবাছ লৈ আহিছোঁ। তো এই চিলেবাছত আমি গোটেইখিনি কোৰ্চৰ, মানে ধৰা এতিয়া নতুনকৈ এন এ বি অহাৰ পিছত কি হ'ল, আগত আমাৰ থ্ৰী ইয়াৰ ডিগ্ৰী কোৰ্চ আছিলে, আমি কাক কি কৈছিলোঁ, বি এ, বি কম, বি এছ চি বুলি কৈছিলোঁ। এতিয়াতো আমাৰ তেনেকৈ বুলি নকয়, এতিয়া আমাৰ কি বুলি কয় ইয়াক, তো ইয়াক কয় ফোৰ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰাম, চমুকৈ যদি আমি কওঁ এফ ইউ ইউ জি পি। তো ইয়াত গুৱাহাটী ইউনিভাৰ্চিটিৰ হয়, তো আমাৰ অসমত গোটেইখিনি এপ্লিকেবল হ'ব গোটেই চিলেবাছখন। আৰু এইখন পুৰণা নহয়, নতুনকৈ হৈছে, দেখিছে আপোনালোকে, ইফেক্টিভ ফ্ৰম একাডেমিক ইয়াৰ 2022-2024। তো এতিয়া চাম এই চিলেবাছখনত আমি কি কি ছাবজেক্ট আছে আৰু কি কি ছাবজেক্টৰ চিলেবাছ পাম, আৰু লগতে আমি কেনেধৰণৰ, মানে কি কি ছেমিষ্টাৰ কেনেধৰণে আহিব, কিদৰে ভগোৱা হৈ আছে গোটেইখিনি চাম, তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ইয়াৰ ছাবজেক্টবিলাকৰ যদি কথা কওঁ, ইয়াত চোৱা তোমালোকে কি কি আছে, আৰবিক আছে, আছামিজ আছে, বেংগলী আছে, ইকনমিক্স আছে, ফ্লকলোৰ আছে, জেণ্ডাৰ এণ্ড ৱমেন ষ্টাডিজ আছে, আমাৰ হিন্দী আছে, হিষ্টৰী আছে, লাইব্ৰেৰী ছায়েন্স আছে, মণিপুৰী আছে, তো মাছ কমিউনিকেশ্যন, পাৰ্চিয়ান, ফিলচফি, পলিটিকেল ছায়েন্স, সংস্কৃত, তো এইখিনি আছে আৰ্টছৰ। এতিয়া যদি কমাৰ্চ আৰু মেনেজমেণ্টৰ কথা কওঁ, বিকমৰ যোনখিনি ছাবজেক্ট আছে সেইখিনি আছে, আৰু ছায়েন্সৰ যদি ছাবজেক্ট বুলি কওঁ, বটানী আছে, এনভাইৰমেণ্টেল ছায়েন্স আছে, তো এইখিনি মানে আছে আৰু। আৰু তাৰোপৰি ইয়াত আছে জিঅ'গ্ৰাফী, জিঅ'লজি, মেথছ আছে, মাইক্ৰ'বায়'লজি আছে, ফিজিক্স আছে, আৰু টেকন'লজিৰ যদি কথা কওঁ, কম্পিউটাৰ এপ্লিকেশ্যন, কম্পিউটাৰ ছায়েন্স, ইনফৰ্মেশ্যন টেকন'লজি, কম্পিউটাৰ এপ্লিকেশ্যন মাইনৰ, ইলেক্ট্ৰনিক ছায়েন্স, ইনষ্ট্ৰুমেণ্টেশ্যন, সেই গোটেইখিনি মানে ছাবজেক্টৰ তোমালোকে চিলেবাছ পাই যাবা। তো ক'ত পাবা এইখিনিও আমি ডিছকাছ কৰিম। তো এতিয়া আমি চাম যে চিলেবাছসমূহ কিদৰে ভগোৱা হৈ আছে। ইয়াত চাবা তোমালোকে, প্ৰথমতে ইকনমিক্সৰ আমি চাইছোঁ, তো ইয়াত ফাৰ্ষ্ট ছেমিষ্টাৰৰ চিলেবাছটো দিয়া হৈ আছে। তো ফাৰ্ষ্ট ছেমিষ্টাৰৰ চিলেবাছটো চোৱা কেনেদৰে দিয়া হৈ আছে, তো ইউনিট কণ্টেইন, প্ৰথম ইউনিটটোৰ নাম হৈছে আমাৰ দ্য এছেঞ্চেছ অফ দ্য ইকনমিক প্ৰব্লেম। তো ইয়াত নাম্বাৰ অফ ক্লাছেছ কিমান হ'ব, মাৰ্কছ কিমান আহিব, 25 আহিব। ঠিক তেনেদৰে টু নাম্বাৰ যদি আমি চাওঁ, চেপ্টাৰটো হৈছে মাৰ্কেট এণ্ড ইটছ ৰোল ইন দ্য ইকনমি, তো ইয়াতো আহিব 20 মাৰ্কছ, ক্লাছৰ সংখ্যা কিমান, 12 হ'ব। তো এনেদৰে ভগোৱা হৈ আছে। নেক্সট আমি যদি চাওঁ, ইয়াত কোৰ্চ অবজেক্টিভ লিখা আছে যে কোৰ্চটোৱে তোমালোকক কি কি শিকাব, আৰু লাৰ্ণিং আউটকামছ, শিকাৰ পিছত তোমালোকে মানে পঢ়াৰ পিছত কি কি শিকিবা সেইখিনিও লিখা হৈ আছে, আৰু থিয়ৰী ক্ৰেডিট কিমান যাব সেইটো লিখা আছে। তো ইয়াত ক্লাছেছৰ সংখ্যা আমি অলৰেডি গম পালোৱেই বাৰু। তো ইয়াত তো প্ৰত্যেকটা ছেমিষ্টাৰৰ কাৰণে বেলেগ বেলেগ আছে, তো সেইখিনি তোমালোকে চাই ল'বা। তো এতিয়া আহিছোঁ যে আমি চিলেবাছখন ক'ত পাম। তো চিলেবাছখন পোৱা যাব এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত, তাতে লিংক দিয়া থাকিব, তোমালোকে এই লিংকত গৈ পেলাই চিলেবাছটো ডাউনলোড কৰি ল'ব পাৰিবা, আৰু নিজৰ যি যি ছাবজেক্ট আছে ছাবজেক্ট ৱাইজ তোমালোকে চিলেবাছটো চাই ল'ব পাৰিবা, কাৰণ চিলেবাছটো মেইন আমাৰ যিহেতু, গতিকে চিলেবাছটো যদি আমি ভালদৰে বুজি লওঁ তেতিয়া আমাৰ গোটেই কোৰ্চটো আমাৰ ক্লিয়াৰ হৈ যাব। তেন্তে আজিৰ ভিডিঅ'তে কৈ লৈ কি পোৱা চেমিকেল লাৰ্ণ।